নমস্কাৰ, আস্থা ক্রিয়েশ্যনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে বিভিন্ন ৰাশিৰ গুণাগুণ আৰু ৰাশিৰ অৱস্থানৰ বিষয়ে আলোচনা কৰিম। পোনপ্ৰথমে কৈ দিওঁ, যদিহে আপোনাৰ জ্যোতিষ গণনা বা অন্য কোনো ধৰণৰ জ্যোতিষ শাস্ত্ৰৰ লগত জড়িত কথাবোৰ বিশ্বাস নহয়, তেনেহ'লে আপুনি এই ভিডিঅ'টোৰ পৰা আঁতৰি যাব পাৰে। কাৰণ বিশ্বাস নকৰিলে আপোনাৰ বাস্তৱিক জীৱনৰ ইয়াৰ কোনো ভাল প্ৰতিফলন দেখিবলৈ নাপাব। লগতে এই কথাও মনত ৰাখিব, এই সকলোবোৰ নিৰ্ভৰ কৰে হাতৰ গ্ৰহৰ বিভিন্ন প্ৰকোপৰ ওপৰত। তেনেহ'লে পলম নকৰি বলক ভিডিঅ'টোৰ ফালে আগবাঢ়ো। ৰাশিফলৰ প্ৰথম ৰাশি মেঘ ৰাশি। মেঘ ৰাশিৰ জাতকবোৰ সাধাৰণতে স্বাধীন প্ৰকৃতিৰ হয়। তেওঁ পৰৰ অধীন হৈ কাম কৰাটো পচন্দ নকৰে। তেওঁ গুণৱান, পুণ্যৱান আৰু দেৱদিজে ভক্তিপৰায়ণ হয়। বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাবোৰৰ মাজত এটা দৃঢ়চেতা ভাৱ থাকে। তেওঁলোকে নিজ প্ৰতিভাৰ বলত আনৰ ওপৰত কৰ্তৃত্ব চলাব পাৰে। ধৈৰ্য আৰু সাহসিকতাই হ'ল বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ প্ৰধান গুণ। তিনি নম্বৰতে হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাবোৰ সাধাৰণতে বুদ্ধিসম্পন্ন আৰু ভাৱপ্ৰৱণ হয়। তেওঁলোকে কোনো মানুহকে সহজে বিশ্বাস নকৰে। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে যশ আৰু প্ৰশংসা লাভৰ কাৰণে তেওঁলোকে সদায় সচেতন হৈ থাকে। এওঁলোক খুব লোকপ্ৰিয় হয়। সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাবোৰ গৰ্বিত, অভিমানী আৰু স্পষ্ট বক্তা হয়। এওঁলোকৰ ৰুচিও উন্নত হয়। নিজৰ মতকে প্ৰতিষ্ঠা কৰাত এওঁলোকে সদায় সচেষ্ট হৈ থাকে। কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাবোৰ বিদ্বান, ধনবান আৰু ধৰ্মপৰায়ণ হয়। এওঁলোকে সকলো সময়তে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিবলৈ ভাল পায়। জীৱনৰ সকলো জঞ্জাল এৰি চলে। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ জাতক জাতিকাবোৰ সৎকৰ্মপৰায়ণ, বহুভাষী, বিলাসপ্ৰিয়, ধনবান আৰু কামুক হয়। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাবোৰ সুশীল, দৃঢ়চেতা, বিলাসী, পৰোপকাৰী আৰু ঐশ্বৰ্যশালী হয়। এতিয়া আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ জাতক জাতিকাবোৰ আত্মবিশ্বাসী, আত্মনিৰ্ভৰশীল আৰু সত্যপ্ৰিয় হৈ থাকে। মিছা কথাক এওঁলোকে প্ৰশ্ৰয় নিদিয়ে। অপ্ৰিয় হ'লেও সত্য কথা ক'বলৈ ভাল পায়। মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাবোৰ সাধাৰণতে শাস্তজ্ঞ, স্বাধীনচেতা, উচ্চাভিলাষী আৰু ধীৰ বুদ্ধিযুক্ত হয়। যিকোনো কঠিন কাম এওঁলোকে অনায়াসে কৰিব পাৰে। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাবোৰ পৰোপকাৰী, দয়ালু, শক্তিশালী, মিতভাষী আৰু সদালাপী হয়। তেওঁলোকে যি কাম আৰম্ভ কৰে শেষ নোহোৱা পৰ্যন্ত এৰি নিদিয়ে। ৰাশিফলৰ শেষ ৰাশি মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাবোৰ আনন্দপ্ৰিয়, বিনয়ী, ধাৰ্মিক, সৎসংগ আসক্ত আৰু চিন্তাশীল হয়। বন্ধু বান্ধৱীসকল, ৰাশিফলৰ এই সকলোবোৰ কথা নিৰ্ভৰ কৰে হাতৰ গ্ৰহৰ বিভিন্ন প্ৰকোপৰ ওপৰত। যদিহে ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি কমেণ্ট বক্সত ওম নমঃ শিৱাই বুলি লিখিবলৈ নাপাহৰিব। এনেধৰণৰ নতুন নতুন আপডেটসমূহ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।